লাইটৰ পোষ্টবিলাকত ৰং চোন দিছিলে কোনোবাই আহিল চোন টোন দি লেপি আছিল এবিভিপি লিখা আছিল পোষ্টবিলাকত তাতে চোন টোন দি মুচি আছিল এইকেইটা ল'ৰা মানে যিকেইটা ল'ৰা থাকে ইহঁতে কিবা খেলো ইণ্ডিয়াৰ পৰা মিটিং খেদি আহি আছিল মিটিঙৰ পৰা খেদি আহোঁতে ইহঁতে দেখা পালে দম হ'ল কেইটামান ল'ৰা অলপ ৰখি আছে সুধা সুধি কৰিলে যে তহঁতি কি কৰি আছ এনেকৈ কওঁতে ধৰি পেলাই মাৰিলে ল'ৰা দুটা মাৰি পেলাই ইহঁত ভিতৰত সোমাল এটা বজাত বোলে আকৌ ল'ৰা এক চাৰিখনমান বাইক আহিছিল আহি পেলাই আইনা চাইনা ভাঙিছে চাৰিটামান আহিছিল গুটি মাৰিছে অতক বোলে দৰ্জা সজা ঢুকি আহিছে ঘূৰি আহিছে যিকেইটা ল'ৰাই মাৰ খাইছে সিহঁতৰ নামটো জানে নেকি অমলান জ্যোতি শইকীয়া আৰু ভাস্কৰ নাথ ভাস্কৰ নাথ সিহঁত দুজনক মাৰিছে মাৰিছে আৰু যিকেইটাই মাৰিছে সিহঁতৰ নাম চিনি পাইছে নেকি মইতো ৰাতি আহোঁতে ল'ৰাকেইটা গুচি গ'ল আছোঁ ল'ৰা বুলি গম পাইছোঁ আছোঁ